Welcome friends, my channel Orupjoti 87. Sauk eti dhunia ada nohorur bonua asarar recipe. Sauk dekhiborar karone kiman dhunia hoise etiai. To bahut dhunia recipe eta. To bolok start koro. So eneke moi nohoru আধা কিলো নহৰুৰ সৰি 250 নহৰুৰ বাকলি পেলাই লৈছো আৰু এইখিনি আদা সৰু সৰুকৈ মই কুটি লৈছো চাওক এনেকৈ মই কুটি লৈছো গোটেইখিনি ইয়াক মই এই সৰিয়াটো থৈ standing in the cold cold rain আমি ইয়াতে একেলগে গোটেইখিনি মিক্স কৰি দি নিমখে হানি এই ৰাতিৰ কাৰণে থৈ দিম What's the point in our reflection if you never look in the mirror? Counting the days until you're gone, waiting for us to carry on. Oh, I'm running, what am I running from? Time's going by, but where's the time going? I tried to give you everything, you took it all and took it for granted. If you're still falling out, maybe it's 'cause it's not enough. एक रात्रि कारणे থাকি থৈ দিলো যোৱাকালি থাকি থৈছিলো আজি মই চাও এতিয়া কেনে হৈছে চাওক নিশ্চয় পানী উঠিব পানী আদাৰ পানী নিমখৰ পানী গোটেইবিলাক ওলাব চাওক কিমানখিনি পানী ওলাইছে এই পানীখিনি উলিয়াই দিব লাগিব এতিয়া পানীখিনি মই উলিয়াই দিম তাৰ আগত চাওক নহৰুবিলাক কেনেকৈ কোমল হৈছে নিমখত দি থোৱাৰ কাৰণে নহৰুটো ধুনীয়া কোমল হৈছে নহৰু পানীটো মই উলিয়াই দিছোঁ অলৰেডি এতিয়া মই ইয়াতে কিছু মিক্সিত পিচি ল'ম মিক্সিত পিচি ল'ম আৰু ইয়াতে মই জলকীয়া দিম এইখিনি জলকীয়া কাটি লৈছোঁ গোটেইখিনি মিক্সিত একেলগে পিচি ল'ম বহুত মিহি নহ'লেও কথা নাই এনেকৈ মই পিচি লৈছোঁ এনেকৈ মই পিচি লৈছোঁ এইখিনি আৰু ইয়াত দিবৰ কাৰণে মছলা লাগিব এইটো মই ৰেডি কৰি ৰাখিছোঁ চাওক আপোনালোকে চামুচেৰে দিছোঁ মিঠি গুটি মই 1 চামুচ দিছোঁ ধনিয়া গুটি দিছোঁ 1 চামুচ চপ 1 চামুচ সৰিয়হ 1 চামুচ জিৰা 1 চামুচ আৰু আজৱাইন দিছোঁ মই আধা চামুচ এতিয়া মই গোটেইখিনি একলগ কৰি আকৌ মিক্সিত পিচি পাউডাৰ কৰি ল'ম ভাজিও দিব পাৰে কিন্তু মই আজি ভাজি নিদিওঁ এনেই মিক্সিত পিচি ল'ম তেনেকৈ পিচি লৈছোঁ মই এইখিনি ওলাইছে আৰু এইখিনি আদা নহৰু পেষ্টখিনি তো ৰেডি কৰি ৰাখিছোঁ গোটেইখিনি এতিয়া কেৰাহীত তেল অকণমান গৰম হ'ব দিম তেল বহুত বেছি নালাগে তেল দিছোঁ মই আৰু ইয়াত কেইটামান কালজিৰা উঠাই ল'ম ইয়াতে গোটেইখিনি মিহলাই ল'ম
পিচি লোৱা হালধি দিছোঁ অকণমান ধুনীয়াকৈ মিহলাই ল'ব লাগিব তাৰপিছত মছলা গুড়িখিনিও দিম এইখিনি ইয়াতে দিলোঁ এতিয়া ভালদৰে গোটেইখিনি মিহলাই ল'ব লাগিব এতিয়া অকণমান মই কাশ্মীৰী পাউডাৰ দিম কাশ্মীৰী পাউডাৰ দিলে কালাৰটো ভাল হয় সেইটোৰ কাৰণে কাশ্মীৰী পাউডাৰ অলপ ইউজ কৰিছোঁ তেল মই গৰম কৰি ৰাখিছিলোঁ তেলখিনি ঠাণ্ডা হৈছে এতিয়া তেলখিনি মই ইয়াতে দিম এতিয়া চাওক ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আদা নহৰু আচাৰ কেনেকুৱা হৈছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বেল আইকনটো অল কৰি ৰাখিব ইয়াক খুব ধুনীয়াকৈ গোটেইখিনি ভালদৰে মিহলাই ল'ব লাগিব এতিয়া ইয়াক এই ৰ'দ লগাব লাগিব আকৌ এবাৰ ৰ'দত দিয়াৰ পিছত মই এনেকৈ আনিছোঁ আকৌ ৰ'দ লগাইছোঁ ৰ'দ লগোৱাৰ পিছত চাওক কিমান ধুনীয়া হৈছে দেখিবৰ কাৰণে কালাৰো ধুনীয়া আহিছে গোন্ধ ধুনীয়া আহিছে ধুনীয়া গোন্ধ আহিছে এতিয়া মই ইয়াক আচাৰখিনি এটা কাঠৰ বাতি এটাত মই লওঁ চাওক আপোনালোকে কিমান ধুনীয়া হৈছে তেলটো উঠি আহিছে ছাইডত এনেকৈ মই কিছু সময় ৰাখি দিম 2 ঘণ্টা 3 ঘণ্টা ৰাখি দিম তাৰপিছত মই ইয়াক বটলত ভৰাই ৰাখিম চ' এনেকৈ আপোনালোকেও প্ৰস্তুত কৰিব পাৰে